Hello, good morning friends. Welcome to my channel Laluk Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো আৰু এই ৰেচিপিটো হৈছে ঔটেঙাৰ সৈতে বগৰীৰ আচাৰ। গতিকে আহকচোন আমি এই ভিডিঅটো আৰম্ভ কৰো। এয়া মই ঔটেঙা লৈছো। ঔটেঙা দুটা মই থেতালি, হালধি আৰু নিমখ মিক্স কৰি এদিন মই ৰ'দত শুকুৱাই লৈছো। ঠিক তেনেকৈ বগৰীখিনিও মই এনেকৈ পিটিকি ফালি লৈছো আৰু এইখিনিও মই এদিন ৰ'দত শুকুৱাই লৈছো। ইয়াত লৈছো মই জিৰা, চবগুটি আৰু শুকান জলকীয়া আৰু এইখিনি মই ভাজি লৈছো আৰু লৈছো এয়া মই এবাটি গুড়। এতিয়া মই কেৰাহী এখন গৰম কৰি ল'ম আৰু গুড়খিনি পগাই ল'ম। এয়া মোৰ কেৰাহীখন গৰম হৈ গৈছে আৰু ইয়াত মই দিম এতিয়া গুড় আৰু এই গুড়খিনি মই এতিয়া অকমান পগাই ল'ম। এতিয়া মই যিখিনি মছলা ভাজি থৈছিলোঁ এই মছলাখিনি মই এতিয়া গ্ৰাইণ্ড কৰি ল'ম। এয়া এতিয়া মোৰ গুড়খিনি পগাই হৈ গৈছেগে। এয়া চব আঠা আঠা হৈ গৈছেগে আৰু এতিয়া মই ইয়াত এড কৰিম ঔটেঙাখিনি। লগতে দি দিম মই এই বগৰীখিনি। পকা জলকীয়া দুটামান আছিলে, অলপ শুকুৱাই লৈছিলোঁ, সেই পকা জলকীয়াখিনিও ইয়াত দি দিছোঁ আৰু এতিয়া এইখিনি এতিয়া মিক্স কৰি ল'ম। মোৰ এইখিনি মিক্স কৰা হৈ গৈছে আৰু ইয়াত মই এতিয়া দিম মছলাখিনি। যিখিনি মছলা মই গ্ৰাইণ্ড কৰি থৈছিলোঁ এই মছলাখিনি এতিয়া ইয়াত এড কৰি দিম। আচাৰখিনিত অকণমান নিমখ কম হৈছে, গতিকে মই ইয়াত আকৌ অকণমান নিমখ এড কৰি দিছোঁ। আপোনালোকেও নিমখটো আপোনালোকৰ সোৱাদ অনুসৰি দিব আৰু এই নিমখখিনি মই এতিয়া ভালকৈ এই আচাৰখিনিত মিক্স কৰি দিম। মোৰ ঔটেঙা আৰু বগৰীৰ আচাৰ ৰেডি হৈ গ'ল আৰু এইখিনি মই এতিয়া ঠাণ্ডা হোৱাৰ লগে লগে বৈয়ামত ভৰাই থৈ দিম আৰু এই আচাৰখিনি প্ৰায় মই 6 মান্থলৈকে ষ্ট'ৰ কৰি ৰাখিব পাৰোঁ।